কিছুমান মকেল আছে এইফালে, সিহঁতৰ লগত ঘূৰি মাৰি, আৰু এইফালে আছে মাইনাছ কৰা ৰুম, বিশেষকৈ বাবে মানে পেচাব ৰুম। হাই, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। চ' আজি যাই আছোঁ আমাৰ কলেজত মানে সৰস্বতী পূজা চাবলৈ। চ' সৰস্বতী পূজাটো এইবাৰ 2 দিন, চ' সেইকাৰণে মই পুষ্পাঞ্জলি লোৱা নহ'ল। চ' যাই আছোঁ কলেজত পুষ্পাঞ্জলি ল'বলৈ আৰু আপোনালোকক দেখুৱাই আছোঁ আমাৰ কলেজটো কেনেকুৱা আৰু ক'ত কি আছে। চ' চাই থাকক ভিডিঅ'টো, বহুত ভাল লাগিব। আমাৰ কলেজটো ইমান সৰু নহয় দিয়ক, আমাৰ কলেজ ডাঙৰ আছে। চ' ব'লক। ও মাই গড, এবার সব ভাল রাস্তা পেলো, ভাল ভাল। সো এবার যাই থাকো, বলক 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 বলক। চ' এতিয়া আহি পালোঁ ফাইনেলি আমাৰ কলেজ। আপোনালোকে দেখা পাইছে ইয়াতে ধুনীয়াকৈ সজাইছে আমাৰ কলেজৰ চৌপাশটো। এতিয়া আপোনালোকক ভিতৰলৈ লৈ যাম, ক'ত কি আছে আপোনালোকক দেখুৱাম, আৰু লগতে কলেজটোত কোনফালে কি আছে সেইটোও দেখুৱাম। চ' বলক অলপ ভিতৰলৈ যাই আহোঁ, বলক বলক। বেয়া হোৱা নাই দিয়ক, ইমান সজোৱাবিলাক ধুনীয়া হৈছে মোৰ মতে। আৰু আপোনালোকে দেখা পাইছে ইয়াতে মানুহ ইমান এটা অহা নাই, এতিয়া নাম ইয়াতে গাই আছে। চ' কাৰণ এতিয়া মই ৰাতিপুৱা আহিছোঁ, বহুত ৰাতিপুৱা। চ' সেইকাৰণে এতিয়া খুব কম মানুহে আহিছে, আৰু আপোনালোকে চাই থাকক ভিডিঅ'টো, পিছত দেখা পাব বহুত মানুহ। আৰু এইফালে মই যাম এতিয়া ক'ত কি আছে আপোনালোকক ভালকৈ দেখুৱাম। আৰু ইয়াতে আপোনালোকে চাওক চোলাৰ এইবিলাক আমাৰ কলেজৰ, ইয়াতে আমাৰ কলেজত কোনো লাইন নালাগে। চ' লাইন গ'লেও টেনশ্যন নাই ইয়াতে পৰা, এইটো চোলাৰ হাউচ। আৰু আপোনালোকক লৈ যাই আছোঁ এইফালে কি আছে চাওক, আপোনালোকে চাওক চাওক। আৰু এইফালে আছে মাইনাছ কৰা ৰুম, বিশেষকৈ কিছুমান মকেল আছে এইফালে, আৰু কলেজত ঘূৰি আহিম। তাৰপিছত এইফালে আছে আমাৰ হাই ছেকেণ্ডাৰী স্কুল, আৰু যাম ক'ৰবাত ক'ৰবাত, তাতে ধুনীয়া ধুনীয়া হেণ্ডচাম ল'ৰাবিলাক আছে আৰু ছোৱালীও আছে। চাই থাকক ভিডিঅ'টো, ব্লগ। আৰু এতিয়া মই ইয়াতে পুষ্পাঞ্জলি ল'লোঁ, যিহেতু মই আগৰ দিনা লোৱা নাছিলোঁ। আৰু এইফালে আপোনালোকক দেখুৱাই আছোঁ, এইটো হৈছে নাম, নাম গাই আছে। এতিয়া একচুৱেলি বেছি অলপ ঘূৰিলোঁ, তাৰপিছত এতিয়া পাৰ্টনাৰৰ লগত অলপ খাম বুলি ভাবিলোঁ। ৰাতিপুৱাৰ পৰা একো খোৱা নাই, এতিয়া পুষ্পাঞ্জলি ল'লোঁ আৰু খাম এতিয়া। চ' ভিডিঅ'টো চাই থাকক। এইয়া খাদ্য পৰঠা আৰু চব্জি, এইটো হোটেলত খালোঁ, খাই পিনি এতিয়া যাম। এতিয়া যাম মই হায়াৰ ছেকেণ্ডাৰী, মানে মই যিটোত পঢ়ি আহিছিলোঁ 9-10, আৰু ইয়াতে ক্লাছ 11-12 পঢ়ে, যিহেতু মই ইয়াত পঢ়া নাছিলোঁ। আৰু ইয়াৰ ভিতৰত কি হৈ আছে, সৰস্বতী কেনেকৈ কি কৰিছে পূজাটো, মানে আপোনালোকক দেখুৱাম। চ' বলক অলপ চাই আহোঁ আৰু নাকি। চ' ইমান বহুত ডাঙৰ আছে একচুৱেলি এই স্কুলটো, ইয়াতে ইয়াতে 5ৰ পৰা পূৰা নহয় 6ৰ পৰা ইয়াতে পূৰা কিবা লাগে আৰু কি কয় 12ৰ লাগে ইয়াতে পঢ়িব পাৰে, ক্লাছ আছে ইয়াতে। চ' মই ইয়াতে পঢ়িছিলোঁ, খুব মিছ কৰোঁ এই স্কুলখনক। চ' ভাল লাগিছে, মানুহ ইমান এটা অহা নাই। চ' আহিব আৰু, মাত্ৰ এতিয়া 9টামানহে বাজিছে ন, চ' আহিব। এইটো হৈছে বাথৌ, আৰু এইফালে নাম চলি আছে ইয়াতো, আমাৰ কলেজতো চলি আছে, মই দেখালোঁ অলপ আগতে আপোনালোকক। চ' আৰু এনেকুৱাই আৰু আপোনালোকক দেখুৱাই থাকিম। চ' চাই থাককচোন কি হয়। আৰু ইয়াতে ডাষ্টবিন ৰাখিছে পৰিষ্কাৰ কৰি ৰখাৰ কাৰণে, চ' মোৰ ফালৰ লাইক থাকিল, লাইক লাইক। আৰু এইফালে আছে প্ৰিন্সিপাল ৰুম, যিটো বনাব গৈছিল, এতিয়াও কমপ্লিট হোৱা নাই, মই দেখুৱাইছোঁ এইটো বিল্ডিংটো প্ৰিন্সিপাল ৰুম বনাব বোলে। চ' প্ৰিন্সিপাল ৰুম বনালে বহুত ভাল লাগিব, স্কুলটো আগতকৈ বহুত ভাল লাগিব। এইটো হৈছে আমাৰ ডিগ্ৰী কলেজ, আৰু এইফালে আছে মই দেখাওঁতো হাই ছেকেণ্ডাৰী, আৰু মই লৈ যাই আছোঁ আপোনালোকক এইফালে জুনিয়ৰ কলেজ, যিটো নেকি খৈৰাবাৰী জুনিয়ৰ কলেজ বুলি কয়, তাত লৈ যাই আছোঁ আপোনালোকক। চ' চাওক তাতে কি আছে, এইটো জুনিয়ৰ কনিষ্ঠ মানে মহাবিদ্যালয়, আৰু ইয়াত আমি প্ৰৱেশ কৰিলোঁ, প্ৰৱেশ। চ' ইয়াতো ভালেই বনাইছে,
আৰু আগতে আমাৰ কলেজৰ লগতে আছিল কিন্তু এতিয়া ছেপাৰেট কৰি দিছে সিহঁতক যিহেতু আমাৰ ৰুমৰ অভাৱ সেইকাৰণে আৰু ধুনীয়া লাগিছে সিহঁতো বেয়া লগা নাই ইয়াতো নাম হৈ আছে জুনিয়র কলেজ আর এইফলে আছে আর হোস্টেল হব হোস্টেল আর এইফালে খৈরাবাড়ির এইফালে আছে হসপিটাল আছে আর এইফালে স্কুল আছে সো সিদিনাখন কি হল মানে মই বেছি সময় নাথাকিলোঁ কলেজত সো ভাত নোখোৱাকৈ আহিলোঁ কিবা এটা কারণ আছিল মোৰ সো সেইকাৰণে আপোনালোকক লাস্ট ফিনিশিংখিনি আপোনালোকক দেখুৱাব নোৱাৰিলোঁ সো সেইকাৰণে খুব ক্ষমা মাগিছোঁ আপোনালোকৰ ওচৰলৈ সো আজি ভিডিওটো ইমানে আছিল এনেকুৱাই আৰু আপোনালোকক দেখুৱাই থাকিম সো চাই থাককচোন কি হয় আমি খুব এনজয় করি।